প্ৰথমতে চাওক এই দৃশ্য, দুখন ট্ৰাক আৰু দুখন ট্ৰাকৰ মাজত মুখামুখি সংঘৰ্ষৰ ফলত এক ভয়ানক পথ দুৰ্ঘটনা সংঘটিত হৈছে। আৰু এই পথ দুৰ্ঘটনা সংঘটিত হৈছে গোৱালপাৰা জিলাৰ কৃষ্ণাই আৰক্ষী থানাৰ অন্তৰ্গত শালপুৰা 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত। গুৱাহাটীৰ পৰা আহি থকা এখন মালবাহী ট্ৰাক আৰু বিপৰীত দিশৰ পৰা আহি থকা আন এখন মালবাহী ট্ৰাকৰ মাজত প্ৰচণ্ড জোৰে খুন্দা মাৰে আৰু তাৰ ফলত এই দুৰ্ঘটনা সংঘটিত হয়। আৰু দুৰ্ঘটনাটো ইমানেই ভয়ংকৰ আছিলে যে নিমিষতে গাড়ী দুখন চূৰ্ণ বিচূৰ্ণ হৈ যোৱাৰ লগতে চালক দুগৰাকী গুৰুতৰভাৱে আহত হয়। ঘটনাস্থলীৰ আৰক্ষীৰ লগ উপস্থিত হৈ স্থানীয় ৰাইজৰ সহযোগত চালক দুগৰাকীক উদ্ধাৰ কৰি গোৱালপাৰা অসামৰিক চিকিৎসালয় 108 সেৱাৰে প্ৰেৰণ কৰে। চাওক এই দৃশ্য, এক ভয়ংকৰ দৃশ্য, শোকাবহ দৃশ্য। তীব্ৰবেগী ট্ৰাক দুখনৰ মাজত মুখামুখি সংঘৰ্ষৰ ফলতেই এই দুৰ্ঘটনা সংঘটিত হৈছে। আৰু দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছতেই চালক দুগৰাকী দুয়োখন গাড়ীৰ মাজত কেবিনত আবদ্ধ হৈ পৰে। এগৰাকী চালকক আৰক্ষীয়ে তৎকালীনভাৱে উদ্ধাৰ কৰি অসামৰিক চিকিৎসালয় প্ৰেৰণ কৰে যদিও আন এখন ট্ৰাকৰ চালকক প্ৰায় 1.5 ঘণ্টা ধৰি এক্সকেভেটৰ আৰু ট্ৰেইনেৰে ৰাইজৰ সহযোগত উদ্ধাৰ কৰিবলৈ সক্ষম হয় আৰক্ষীয়ে। আৰু তাৰপিছতেই আৰক্ষীয়ে 108 সেৱাৰে গোৱালপাৰা অসামৰিক চিকিৎসালয় প্ৰেৰণ কৰে চিকিৎসাৰ বাবে। কিন্তু গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হোৱাৰ বাবে উন্নত চিকিৎসাৰ বাবে গুৱাহাটীলৈ প্ৰেৰণ কৰে। এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে গোৱালপাৰা জিলাৰ কৃষ্ণাইৰ শালপুৰা 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত। চাওক এই দৃশ্য, কি ভয়ংকৰ দৃশ্য আছিল! দুখন মালবাহী ট্ৰাকৰ মাজত মুখামুখি সংঘৰ্ষৰ ফলত এনেদৰে সংঘটিত হৈছে এক শোকাবহ পথ দুৰ্ঘটনা। নিমিষতে চূৰ্ণ বিচূৰ্ণ হৈ পৰিছে ট্ৰাক দুখন। আৰু এই ভয়ংকৰ পথ দুৰ্ঘটনাত দুখন ট্ৰাকৰ চালক গুৰুতৰভাৱে আহত হয়। আহত চালক দুগৰাকীক উন্নত চিকিৎসাৰ বাবে আৰক্ষী উদ্ধাৰ কৰি গোৱালপাৰা অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰে যদিও উন্নত চিকিৎসাৰ বাবে চিকিৎসকে গুৱাহাটীলৈ ৰেফাৰ কৰে। জাগা আমাৰ কৃষ্ণাই শালপাৰা বাছ গাড়ীখন মানে আহিছিল, অহাৰ পিছত মানে আজকে মানে মানে সি মানে ঘপককৈ মানে ব্ৰেকখন মাৰি দিছে। মাৰি দিয়াৰ পিছত মানে এইখন গাড়ী অভাৰটেক কৰিব খুজিছিল আৰু সিখন গাড়ী মানে আহি পাইছে। আহিয়ে মানে মুখামুখি মানে ড্ৰাইভাৰ চাইডকাতি মানে দুইটা মানে খুন্দা খালাৰ দিছে গাড়ীখন। মানুহ কিবা হৈছে নেকি? মানুহ কি কৈছোঁ মানে সিখন ড্ৰাইভাৰৰ এই সিটো গাড়ীৰ মানে হেৰি কি কয় ঘূৰি ভাঙিছে বোলে। আৰু এইখন গাড়ীটো মানে ড্ৰাইভাৰটো মানে হেৰি 1 ঘণ্টা ওপৰহে আছিছিল মানে হেৰি কি কয় ফাঁচি থকা। তাৰপিছত মানে হেৰি কি কয় আমাৰ ডিচিপি আৰু ট্ৰেং চ্ৰেং মানে কৰি হেনা দুফালে মানে টানি টুনি মানে কিবা কৰি মানে বাচালে আৰু মানে সময় লাগিছে আৰু সময় লাগিছে 1 ঘণ্টা পাৰ হৈছে ড্ৰাইভাৰজনক বোলো। অঁ তো এইখিনিয়ে কথা।